মহ মৰা ধূপৰ কামাল হয় ব্লেক পান্থাৰ। ৰঙালাও বেদা খকুৱা দে জ্বলাই দিয়ক পূজা নহয় জ্বলিছে নে নমো নমো নাই প্ৰসন্ন হৈক কৈক নিজান মহিমা আপোনাৰ মহিমা আপুনি জীৱক কোৱা পৰিতান জীৱক কোৱা পৰিতান জীৱক কোৱা পৰিতান প্ৰথম চোন নবগে ফুটিবি সেইটো এনেকৈ জ্বলিয়ে থাকিব নেকি নুমাই দিয়ক বচ খাই দি এই আৰু দিব লাগিছিলে ধূপ অকমান যা আৰু তলত ধূপ জ্বলাই থোৱা আছে গম পাই যাবি ক'ত পলাই ফুৰিছে যাই বেহুচ মানে কি আৰু সিহঁতৰ অকণমান মূৰত ধৰিছেতো বেহুচ নাই হোৱা ইয়ে দেখো মহ মৰা ধূপ কাকামাল এনেকৈ সিহঁতৰ মানে মূৰত ধৰাই ফুটিব নোৱাৰে উৰিব নোৱাৰে মহ মৰা ধূপৰ কামাল হয় ব্লেক পান্থাৰ হেই কিয় কৰিছে অ' দেখিছোঁ দুটাহে চাগ আছে আছে নাই নাই ইয়াত দুটা নহয় তিনিটা আছে মই নমৰিলেও মই নুফুটিলেও হয়নে বেছি বেছি নাই এইটো ৰঙালাও বেদা খকুৱাটো এইটো কি বস্তু নে এই খাবলৈ এইটো কি পাস্তা পাস্তা এইটো কিহৰ পৰা বনাইছে